Hello friends, good morning. কি খবৰ আপোনালোকৰ মই চেনে জয়শ্রী মৰমন আপোনাক সকলোকে স্বাগতম জনাইছো এতিয়া 7:30 বাজিলে মইটো মাজুমাহটো ঘৰত আছো গমে পাইছে তো গাছা ধুলু চাটা খাই বহুত সময় আমি কথা পাতিলো মা মই মাজুমা এনেকে তাতে ডাইনিং ৰুমত চাবিলু ভিডিওটো আৰম্ভ কৰো আজি আমি ঘৰত যাম কাৰণ বহুত দিন থাকিলো ঘৰত দেউতা অকলে আছে So, ঘৰত যাব লাগিব দুটা কলেট থাকিব দিব নহারে তথাপি আমাৰ দুটা থাকে ঘৰত কলে সো হে তো ভিডিওটো আৰম্ভ কৰো ফ্ৰেণ্ডছ যদি ভিডিওটো চাই ভাল লাগে প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু প্লিজ চেনেলটো সাবস্ক্রাইব কৰিব বলক তেতিয়া হলে আৰম্ভ কৰো এখন হৈছে হৰুকে মাজুমাৰ বাগিচা ইয়াতে কি কি ফুল আছে জানো মই ধৰিব পৰা নাই ইমান ভালকে আৰু এখন আছে এইখন বাহিৰত এইখন এখন বাগিচা হৰুকে এনেকে ঘৰৰ সন্মুখত বাগিচাবোৰ থাকিলে বা ফুলৰ গছবোৰ থাকিলে ভালো লাগে ন সো সেইখন এখন আৰু এখন বেলকনি মানে বারান্দাত এখন কৰিছে হৰুকে তাবত ৰাখিছে ফুলবোৰ ৰব এতিয়া মই আপোনালোকক আৰু এটা বস্তু দেখাম এইটো হৈছে ৰেডিঅ' দেখিছেনে মই যে কিমান দিনৰ মূৰত দেখিলোঁ এইটো হৈছে আমাৰ মাজুমাৰ মৰমৰ ৰেডিঅ' কাৰণ মাজুমাই সদায় পুৱা ৰেডিঅ'টো বজাই দিয়ে আৰু ভালো লাগে দিয়কচোন নিউজবোৰো গম পায় গানবোৰো শুনিব পায় মাইনা আৰু মই বাহিৰত বহি আছোঁ যাব আৰু এতিয়া টাইম হোৱা নাই ন 7:30 মানে বাজে কেইটাই কেনে অলপমান বাৰাণ্ডাত বহি আছো ফেনখন ওপৰত লগাই কালি ৰাতিও আমি ইয়াতে কালি ৰাতি বুলি নহয় আহিবৰ পৰা সদায় আমি ভাতিবেলা ইয়াতে আড্ডা মাৰিছোঁ গোটেইখিনি মানে মাজুমা তাৰপিছত মাইনা মই মা মোৰ মা আইতা গোটেইখিনি ইয়াতে কথা পাতি আছিলোঁ আৰু ৰাতি হ'লে ইভিনিং মানে ভাতিবেলা হ'লে ভাল লাগে পূৰা বতাহটো ঠাণ্ডা বতাহটো আহে বাহিৰৰ পৰা খুব ভাল লাগে এইখিনি আমাৰ এয়া গাড়ী চাবি ল'লোঁ গাড়ীখন বাহিৰত উলিয়াই থওঁ যিহেতু আমিও লাহে লাহে যাম আৰু অলপ পিছতে চ' প্ৰথমে গাড়ীখন উলিয়াই লওঁ তাৰপিছত নিজে ৰেডি হ'ব লাগিব অ'কে ফ্ৰেণ্ডছ আমি যাব ওলালোঁ মৰ্ণিং মৰ্ণিং মানে খাই চাই ল'লোঁ মৰ্ণিং হ'লেও ৰুটি ৰুটি এনেকৈ খালোঁ খাই পিনি এতিয়া যাওঁ কাৰণ অলপ কামো আছে ঘৰত গৈ আৰু শৰ্মাও যাব আমাৰ লগত মানে বিয়াত মাতিব একেলগে কিছু ঘৰ মাতিব লগা আছে যোৱাতে পাৰিবলৈ চ' সেই যিখিনি পাওঁ আৰু যোৱাতে আমি সেইখিনি মাতি যাব আৰু একেলগে সেইকাৰণে ওলালোঁ তো গৈ থাকোঁ ঘৰ গৈ লগ পাম আহি পালোঁ আহি পাই পটাপট মানে ভাতত লাগি গৈছোঁ হাতত লাগি গৈছোঁ মানে ভাত হ'লেই দিয়ক কাৰণ খুৰীমা সোনকালে যাব মাইনা তাই কিবা ব্ৰত পাইছে 45 দিনৰ মানে এই শ্ৰুতি দেখাই আছিলোঁ যে যাৰ মানে পাৰ্টি তাইৰ মানে কিবা এই যে ব্ৰত কিবা পাই নহয় 45 দিনৰ ব্ৰত চ' তাই মানে হবিজ কৰি আছে সেইকাৰণে খুৰীমাই মানে দি আছে চ' যাব সোনকালে খুৰীমাই সেইকাৰণে মানে আহিয়ে পটাপট ভাতটো বহাইছোঁ কাৰণ নহ'লে দেৰি হ'ব যে ভাত একদম মোৰ ৰেডি ভাত এতিয়া ভাতটো চিটি আহিলে গ'ল বাকী চব ৰেডি এয়া হৈছে দালি বৰা ভাজি টেঙাই দি বনাইছোঁ আৰু এইপিনে এয়া চব্জি তাৰপিছত এয়া ভাজি আকৌ এয়া বৰা ভাজা আৰু এইপিনে এয়া দাইল আৰু ভাত মানে খুৰীমা নিৰামিষ খাব তাইক যে সেই দি আছে হবিজ কৰি আছে তাইক চ' হবিজৰ ভাতটো মানে খুৰীমাই দি আছেতো সেইকাৰণে খুৰীমাই নিৰামিষ খাই আছে সেইকাৰণে একো নাই আৰু আৰু মা আৰু খুৰীমা গ'লগৈ মাতিব মই কৈছোঁ মই ভাতটো বনাওঁ আপোনালোকে যাওক মানে মায়ে কৈছিলে মা আমি আৰু খুৰীমা আৰু মই পুতুককৈ মানে আহিলোঁ এঠাইৰ পৰা তেতিয়ালৈকে মাও অলপমান হেল্প কৰি দিলে এনেকুৱা সেই গোটেইখিনি লগা লাগি লাগি পুতুককৈ কৰিছোঁ আৰু সেয়া আৰু আজি যে বতৰটো ইমান ধুনীয়া নহয় বাহিৰত বতাহ পূৰা
এতিয়া ঘৰত কোনো নাই ৰব সকলে মই আৰু আহি পোৱাৰ লগে লগে দেউতাই পুৰা গাড়ী একদম দেখিছেনে ধুই একদম চাফা কৰি দিছে দেউতাই মানে ৰখি থাকিব নোৱাৰে আহি পোৱাৰ লগে লগে আমি আহি পাইছোঁ ভিতৰত গৈছোঁ আৰু দেউতাই পুৰা পাই পানি গাড়ী একদম ধুই পুৰা বেলেগ চাফা কৰি থৈ দিছে এতিয়া দেউতা আৰু ময়ে আছোঁ ঘৰত দেউতাই শুই আছে খালি দেউতা উঠিলে দেউতাক চাহটো দিব লাগিব বাকী হৈয়ে গ'ল আৰু ভাত চাত কিন্তু বতৰ আজি ভাল সেইটো ভাল লাগিছে বিৰাট ধুনীয়া ঠাণ্ডা বতৰ মানে ভাল লাগে ন এনেকুৱা বতৰবোৰ মই এখন বিস্কিট খাওঁ ৰ'ব ভোক লাগিছে এতিয়া মানে পুৱা খাই আহিলোঁ মাজুমাহঁতৰ ঘৰত ৰুটি ঘুগনি তাৰপিছত আকৌ পুনু খুৰীমাহঁতৰ ঘৰত গ'লোঁ মানে মাইনা আহিয়ে মানে মই গ'লোঁ কাৰণ মাইনা তাৰমানে তাই কালি কটনত এডমিশ্যন লৈছে ডিগ্ৰীত চ' কালি যাব সেইকাৰণে ভাবিছোঁ মাতটো লগাই দিওঁ এভাগে মানে খুৰীমাহঁত আমাৰ কথা আমাৰ ঘৰত অহা কথাই আছিলে পিছত আমি যোৱাৰ কাৰণে খুৰীমাহঁতে মানে নাহিলে কিন্তু মই মাতি থৈ আহিছোঁ কৈছে হ'ব দিয়া মাহঁতক আৰু দেউতাক মাত লগাব আহিব মাইনা এবাৰ আহিলে মই দেখাই দিম দিয়ক আপোনালোকক দেখিয়ে থাকে ভিডিঅ'ত উঠিয়ে থাকে বাৰু তাই তথাপিও আহিলে দেখাই দিম এতিয়া এখন বিস্কুট খাওঁ আৰু অলপমান ৰেষ্ট লওঁ ৰ'ব কাৰণ অহাৰ পৰা পুতুক কিবা নহয় কিবা কৰিয়ে আছোঁ এটা সেয়া আইও পৰিলোঁ হয় সেয়া গুড ইভিনিং ফ্ৰেণ্ডছ এয়া কোন আহিছে ধৰিব পাৰিছে আহি একেবাৰে খোৱাত ব্যস্ত লুচি ডিম আৰু এইপিনে চব্জিও আছে আৰু এয়া মা কিটচেনত লাগি আছে পূৰা এতিয়া বাৰু মই ওলাই যাম বাৰু মই ওলাই যোৱা কথা নাছিল তাইয়ে মোৰ দায়িত্ব তাইকে দিছিলোঁ দায়িত্বটো এই ইচ্ছা নাই একদম ওলাই চোলাই যাব কিন্তু মোৰ দায়িত্বটো তাই নোৱাৰিব সেইকাৰণে যাব লগা বাধ্য আৰু এইপিনে এইটো মা এই দেখিছে দিয়ক অলপকৈ ভিডিঅ'ত কৈছোঁ বোলে সেইটো মা দেখিছে দিয়ক অলপকৈ বাইদেউ আমি বহি আছোঁ চাহ তাহ খালোঁ এতিয়া ওলাই আহোঁগৈ পুতুককে তাই বাবুক থৈ ইয়াতে আহিছে মানে যাম কিবা কওঁ কি পেক লগাইছে আমিতো দেখিছেনে হেলমেট পিন্ধি লৈছে আমি দুয়ো ওলাই আহিলোঁ এই ওলাই আহিলোঁ বেছি টাইম নালাগে এই পুতুককে হ'ব কামটো মই মানে সেই ব্লাউজৰ এটা জোক দিব লগা আছিল পিছত তাইক জোকটো দিব লগা মানে তাইকে দিলোঁ হয় ব্লাউজটো কথা কিন্তু তাই নোৱাৰিব অলপমান কিবাকিবি অলপ ঠিক কৰিব লগা আছে নিজে এতিয়া নিজৰ জোখত নিজে দিব পাৰি ন চাইজটো কেনেকুৱা কি কৰি ডিজাইন কেনেকুৱা লাগে এতিয়া বাবুক ল'ম লৈ পিনে আমি বজাৰত যাম কাৰণ 6টা বাজিল ন এইটো আমাৰ ওচৰৰ মন্দিৰ শিৱ মন্দিৰ মোৰ ঘৰতো ওলাৰ লগে লগে এটা শিৱ মন্দিৰ আছিল আমাৰ ঘৰত যাবৰ গৈছিল আৰু ইয়াতে এটা বঢ়িয়া ওলাৰ লগে লগে ওলাই অহাৰ পিছতে মানে ৰাস্তাতে এটা শিৱ মন্দিৰ আছে ভাল লাগে ন এনেকৈ মন্দিৰটো পালে সেৱা কৰিব পাৰি এটা ভাল লাগে তো সেয়া এতিয়া গৈ আছোঁ কামখিনি পুতুককৈ কৰি লওঁ তাৰপিছত আহিব লাগিব সোনকালে নাথাকিবি আমাৰ তাত আজি হা নোৱাৰে থাকিব অঁ বাবু মানে পুৱাই সেই আছে টিউচন আছে থাকিব নোৱাৰে থকাৰ কথা কৈছোঁ বাৰু নোৱাৰে এইখন ডিম্পু বৰুৱাৰ দোকান আৰু এতিয়া আমি এইপিনেৰে ঘূৰি দিম ডিম্পু বৰুৱাৰ দোকানখন দেখিলেনে সেইখন ডিম্পু দাৰ দোকান অ'কে ফ্ৰেণ্ডছ আমি আহিলোঁ বজাৰত কাম চাম কৰিলোঁ তাৰপিছত এতিয়া কিবা এটা খাই যাওঁ কাৰণ বহুত দিন একো খাব সোমোৱা নাই আমাৰ এখন ফেমাছ দোকান আছে মানে ইয়াতে ম'ম'ৰ ম'ম' মানে আমাৰ ঘৰৰ সন্মুখতে ম'ম' হাত আছিলে একদম বহুত ধুনীয়া টেষ্টি টেষ্টি ম'ম' বনায় ফুৰাই বহুত টেষ্টি বনায় কিন্তু আজি বেডবিলাক মানে ম'ম' নাপালোঁ এতিয়া আমি ৰোল খাম ৰোলো ভাল বনায় এগ ৰোল খাম হয়নে বৰ্তমান আমি দুটাই মানুহ আছিলে গ'ল
So, বর্তমান এতিয়া আমি দুটাই হইনে আমিনা আবার রেডি বাবুক থৈ আহিলো স্কুটি তিনটা বিরাত দিকদার হয় এতিয়া বাবু ডাঙর হল না তিনটা তিনটা স্কুটি চলাব বিরাত দিকদার হয় সেখানে তাক মানে ওচৰতে যত ঠিকে মানে ক্লাব খন আমার ঘর পা একদম ওচৰত পাঁচ মিনিট লাগে না স্কুটি দিন আর তিন মিনিট মান লাগে তিনি মিনিট চাৰি মিনিটমান পুটুককেইটা তাক থৈ আহিলোঁ কাৰণ বজাৰত ইমান ভিৰ তাতে তিনিটা তিনিটা অহাটো বহুত দিগদাৰ স্কুটিখনত সেইকাৰণে তাক থৈ আমি গোটেইখিনি কাম চাম কৰিলোঁ দুটাই কাপোৰখিনি দিলোঁ আমাৰ ৰোল বায়ে খাই আছে ময়ো খালোঁ বাৰু আমাৰ মজা বনাইছে মজা এইখন ৰেষ্টুৰেণ্টখন এই ইয়াতে বনাই আছিল আহিব পাৰে ফ্ৰেণ্ডছ মই আহিলোঁ আহি পিনে ভাত পানী নাখালোঁ আৰু কাৰণ তাত যে খাইলোঁ ৰোলটো আৰু মাও নাখালে নোখোৱাৰ কাৰণটো হ'ল মানে আমাৰ মন্দিৰ মানে সেই আৰু ৰাজহুৱা মন্দিৰে কিন্তু আমাৰ যিখিনি মাটি আৰু মাটি মানে যাৰ পৰা মাটিখিনি কিনিছিলে এই সেই মানে তেখেতসকলে সেইখিনি মাটিতে এটা মন্দিৰ বনাই সেই মন্দিৰটো ৰাজহুৱা হিচাপে দান কৰি দিছিল আৰু মানে মাটিখিনিত তাৰপিছত গাঁৱৰ মানুহখিনি আকৌ লগ লাগি মন্দিৰটো বনালে আৰু মাটিখিনি মানে মন্দিৰৰ নামত দান কৰিছিল আৰু এনেকুৱা তো সেইপিনৰ ঘৰ মাটিখিনি যেতিয়া সেইপিনৰ বস্তুখিনি দেখাম কেতিয়াবা আপোনালোকক তেতিয়া গম পাব দিয়ক এতিয়া মানে এনেকৈ ক'লে ধৰিব নোৱাৰিব কাৰণ এতিয়া এইটো ছাইডৰখিনিহে দেখাওঁ সেইটো ছাইডৰখিনি দেখুৱাই নহয় চ' তেনেকুৱা তো তাতে মাহঁতে নাম ধৰিছিল তো তাতে মাহঁতে চাহ তাহ খালে চ' মাৰো ভোক নাই আৰু তো দেউতাকে দুটামান ভাত বনাই দিলোঁ আৰু ভাতে চব্জি এনেকৈ বহাই দিলোঁ দেউতাই খালে চবেই বিশ্বনাথ গৈছে তাৰপিছত শৰ্মা আহিছিল নহয় আজি জেগাৰ পৰা শৰ্মা গ'লগৈ আৰু দুপৰীয়াই গৈছে ভাত পানী খাই ময়ো বিশ্বনাথ আহিছোঁ কাৰণ পুৱা উঠিছোঁ যে জেগাত থাকিলে একদম পুৱা চববিলাক মানে একদম পুৱাই পুৱাই উঠে পাঁচটামানতে উঠে চাৰিটা পাঁচটা চাৰিটাত নুঠে আৰু মুঠতে সোনকালেই উঠে জম্পুৰ চ' সেইকাৰণে সোনকালে উঠা হয় তাত থাকিলে আৰু ইয়াত থাকিলে বাৰু ইমান কথা নাই তো সেইকাৰণে এতিয়া একদম চকু টানিয়ে আছে গমেই পাইছে মই একদম বিচনাত পৰি লৈছোঁ মই চব ভিডিঅ'টো শেষ কৰোঁ তো ফ্ৰেণ্ডছ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব যদি ভাল লাগিলে প্লিজ লাইক কৰিব আৰু আপোনালোকৰ দিনবোৰ কেনেকুৱা গৈছে কিনো কৰি আছে মোক জনাবচোন মোৰ তেতিয়া ভাল লাগে ন কমেণ্ট কৰি জনালে যে মানে পঢ়ি ভাল লাগে ন এইটোৱে আৰু জনাব আপোনালোকে এতিয়া মই কি কৰি আছোঁ আপোনালোকে গমেই পাই আছে কিন্তু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কিন্তু কি কৰি আছে কেনেকুৱা গৈছে আপোনালোকৰ লাইফবোৰ এইটো জনালে মোৰো পঢ়ি ভাল লাগে ন এইটো জনাব তো আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়া প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লগত থকা বেল আইকনটো বজাই দিব আজিলৈ বাই বাই লাভ ইউ অল গুড নাইট বাই বাই